কংগ্ৰেছৰ চিম্বল হলগৈ হাতী, অগপৰ আকৌ পদুম ফুল, ভোট দিবলৈ গৈ বিপাঙত পৰিল জনতা। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ব্যাপক খেলিমেলি। প্ৰথমে বলক তিতাবৰলৈ। তিতাবৰৰ 64 নং পূব ঠেঙাল গাঁৱৰ পৰা বিজেপিৰ ৱাৰ্ড মেম্বাৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিছিল এইগৰাকী মহিলাই। কিন্তু বাইদেউৰ নামৰ বিপৰীতে চিম্বলটো আহিলগৈ কংগ্ৰেছৰ হাত। সেই খঙে মূৰৰ চুলি আগ পালেগৈ বাইদেউৰ। বাকীসকল ভোটাৰো পৰিল বিপাঙত। ভাৰতীয় জনতা পাৰ্টিৰ পদুম ফুলৰ কেণ্ডিডেট আছিলো, গতিকে মোৰ হেৰিটো চিম্বলটো ভুল হৈ আহিছে। আপোনাৰ চিম্বল কিহত আহিছে? মোৰ হাতত আহিছে। মোৰ চিম্বল হ'ব লাগে মোৰ পদুমত। মৰঙীৰ 30 নং ভোটগ্ৰহণ কেন্দ্ৰতো বেলট কাকতত চিম্বলৰ খেলিমেলি। অগপৰ চিহ্নজ্যোতি হৈছে পদুম ফুল, কংগ্ৰেছৰ আকৌ হাতী। নিৰ্বাচনী প্ৰচাৰ সভাত বৰ বৰ নেতাসকলে ইজনে সিজনক আক্ৰমণ কৰাৰ যেন কোনো ফলেই নধৰিল বেলট কাকতত। ক'ব নোৱাৰো কিহৰ কাৰণে আছে, তেওঁলোকে প্ৰকাশনৰ পৰা যিটো পেপাৰ পঠিয়াইছে তেনেকৈ আমি আনিছোঁ। অৱশ্যে তাৰ মাজতে বহু স্থানত বিধ্বস্ত উন্নয়নৰ প্ৰতিবাদত ৰাইজে কৰিলে ভোট বৰ্জন। এয়া কঠীয়াতলীৰ নতুন মাজিয়াতলী গাঁৱৰ ৰাইজ। ভোট গ্ৰহণৰ দিনা পুৱাই এওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু গাঁওবাসীয়ে কৰিলে ভোট বৰ্জন, কাৰণ উন্নয়ন শূন্য। আমাক ন্যায় লাগে, শুদ্ধ বিচাৰ লাগে। আমাক ন্যায় কৰি অসম চৰকাৰে জনাওক যে কিহৰ কাৰণে আজি আমি ভোট কেন্দ্ৰত ভোট দিবলৈ নগৈ আমি খানাৰ আয়োজন কৰিবলগীয়া হৈছে। মৰিয়নী 91 নং কৰিকটীয়া কিষাণ প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰৰ সন্মুখতো ৰাইজৰ প্ৰতিবাদ দেখা গ'ল। ভোট বৰ্জন কৰি ভোটগ্ৰহণ কেন্দ্ৰৰ সন্মুখত ৰাইজে এইদৰে কৰিলে প্ৰতিবাদ। ভোট নিদিম, মৰা মানুহ চাই আহিছে, আমাৰ জিন্দা মানুহ নাম অহা নাই, 150 মানুহ নাম অহা নাই, কেনেকে দিব পালে? তেতিয়া চবেই দিব পালে আমিও দিম। যাৰ যাৰ ভোটাৰ আইডি আছে এহেঁতি যদি ভোট দিব পায় তেতিয়াহে আমি ভোট দিম। এফালে ভোট বৰ্জন আৰু আনফালে বহু স্থানত ভোটাৰ ৰাইজ বঞ্চিত হ'ল ভোটাধিকাৰৰ পৰা। দৰং জিলাৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত ৰৌমাৰী ভোটগ্ৰহণ কেন্দ্ৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়, কাৰণ 1600 ভোটদাতাৰ ভিতৰত 800 জনৰ নামেই নাই ভোটাৰ তালিকাত। এইদৰেই প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত ব্যাপক খেলিমেলি পৰিলক্ষিত হ'ল। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।